গুড মর্নিং ফ্রেণ্ডছ ৱেলকাম বেক টু মাই চেনেল তো আজি গৈ আছোঁ শ্বিলঙলৈ আকৌ কিন্তু শ্বিলঙলৈ আমি নৰ্মেলিটো যোৰাবাট হৈ মৰিহাট হৈ নম্পু হৈ এনেকৈ যাওঁ ন কিন্তু আজি সেইটো ৰাস্তাৰে নাযাওঁ আজি যাম এটা নতুন ৰাস্তাৰে তো আপোনালোকো বহুতেই চাগে সেই ৰাস্তাটো চিনি নাপায় পুৰণা ৰাস্তা কিন্তু আগতে ৰাস্তাটো বহুত বেয়া আছিলে এতিয়া ভালকৈ বনাইছে সেই ৰাস্তাটোতে যাম গোটেই ৰাস্তা কোনফালে কেনেকৈ যায় গোটেইখিনি দেখাম তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আজি দেখিছে এইটো এটা চিলিণ্ডাৰো কিনি ললোঁ তো ভোক লাগিছে এতিয়া সেইখিনি ক'ত জ্যোতিকুচি লখৰা নাপাওঁতে পায় জ্যোতিকুচি তো ইয়াতে ৰাস্তাৰ কাষতে পুৰি বনাই আছে ধুনীয়া ধুনীয়া এতিয়া পুৰি খাম আমি এতিয়া আহি পালোঁ লখৰা ৰাস্তা বনাই থকাৰ কাৰণে অলপ আগেদি গৈ ইউ টাৰ্ণ ল'ব লাগিব তাৰপৰা লখৰাৰ পৰা আমি গড়চুক হৈ দীপৰ বিল হৈ এনেকৈ সোমাই ৰাণী ফালেদি যাম আজি পেট্ৰল পাম্পত অলপ তেলো ভৰাই ল'লোঁ তো এতিয়া আহি পালোঁ গড়চুক গড়চুকৰ পৰা এইফালে সোমাইছোঁ আমি দীপৰ বিল যোৱা ৰাস্তাটোত এফালে দিয়ে যায় এতিয়া পালোঁ আহি আমি দীপৰ বিল এতিয়া আহি পাইছোঁ আমাৰ একলেণ্ডৰ ওচৰ একলেণ্ড সোমাই যায় আমি দুটা একলেণ্ড নাযাওঁ বাৰু মানে একলেণ্ডৰ মুখেদি এইটো ৰাস্তা দিয়ে যাব লাগে এতিয়া আহি ৰাণী পালোহি ৰাণী কমিউনিটি হেল্থ চেণ্টাৰ এইখিনি লেফ্ট চাইডে আছে এইটো ৰাণী পিকনিক স্পট কপিলি একজেক্টলি গম পোৱা নাই কিন্তু এইখিনিৰ পৰা আমি যদি অসমীয়াতে লিখা আছে সোমোৱা নাই চাগে তো আমি এইখিনিৰ পৰা যদি মানে যোৰাবাট হৈ যাওঁ তেতিয়াও শ্বিলঙলৈ হ'ব 130 কিলোমিটাৰ আৰু আমি এতিয়া যিটো ৰাস্তাদি গৈ আছোঁ এইফালেও 130 কিলোমিটাৰ তো একচুৱেলি আমাৰ কাৰণে মানে যোৰাবাটেদি গ'লেই আচলতে চমু হয় যদি ইয়াতে ৰাণীফালে ঘৰ হয় তেতিয়া এইটো ৰাস্তাদি গ'লে শ্বিলঙলৈ চমু হ'ব কিন্তু আমি মানে এতিয়া নতুন ৰাস্তা এক্সপ্ল'ৰ কৰিবৰ কাৰণে এইফালে আহিলোঁ আৰু ৰাস্তাটো কেনেকুৱা গ'লে গম পাম কেতিয়াবা দৰকাৰ হ'লে আহিব লাগিব আকৌ বহুত চেগুন গছ এইফালে এই ৰাইট ছাইডৰ এইটো ৰাস্তাদি এই চান্দুবিলৈও যাবগৈ পাৰি দেখিছে কি ধুনীয়া ৰাস্তা দুই চাইডে গছ সিটো ৰাস্তাতকৈ এইটো ৰাস্তা বহুত ধুনীয়া এইটো ৰাস্তাদি আগতে আহিছোঁ মই এইফালে আগত পিকনিক স্পট এটা আছে আৰু অলপ দূৰ গ'লে আৰু অসম শেষ হ'ব আমি মেঘালয় সোমাম আৰু আগতে ৰাস্তাটো বহুত বেয়া আছিলে এইবাৰ ভাল হ'ল বুলি শুনিছোঁ তো সেইকাৰণে এইটো ৰাস্তাদি আহিছোঁ
আছে উপলব্ধ থাকে আরো ভালো লাগবে দেখিছে কেনেকুৱা ফগ বহুত ধুনীয়া ৱেডাৰ দেখিছে এইখিনি আহি পিকনিক চিকনিক খাবলৈ বৰ ধুনীয়া হ'ব ভাল লাগিছে জেগাখিনি দেখিছে রাস্তাত কোনোবা এখিনিত আমি রখিছো নামটো না জানো এতিয়া শিলংলৈ ইয়াৰ পৰা আৰু 63 কিলোমিটাৰ আছে কিন্তু ইয়াত চাওকচোন কেনেকুৱা ওয়েদারটো চাওক কেনেকুৱা ফগ একদম পুৰা ধোঁয়া ধোঁয়া হৈ আছে আৰু আমাৰ গুৱাহাটীত এতিয়া কেনেকুৱা গৰম ইয়াত থাকিলে এনেকুৱা লাগিব আমাৰ গুৱাহাটীত ডিসেম্বৰ মাহত যেনেকুৱা হয় এতিয়া দিনৰ সময় হৈছে 2:38 আঢ়ৈটা বাজিছে আৰু আঢ়ৈটা বজাত ওয়েদার চাওক কেনেকুৱা তলত চাওক গোটে ধোঁয়া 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 রাস্তাটো মই অলপ দেখাই দিছো রাস্তাটো সব মানে কুঁৱলি পুৰি ইমান ভাল লাগিছে নহয় আপোনালোক আহিব শিলংলৈ যোৱা সেইটো রাস্তাতকে এইটো রাস্তা অলপ আপ হয় সময় বেছি লাগিব কিন্তু মানে ওয়েদারটো বহুত ভাল পাব কেনেকুৱা কুঁৱলি চাওকচোন রাস্তাত পাগল হৈ যাব দেই I know you heard. Let it out, just feel it.
রাইট সাইডে মাপান লোড বুলি জায়গা এটা আছে, তালেও 30 কিলোমিটার মান হয়। শিলংত থাকিম, কাইলে কত যাওঁ, কি কৰোঁ, কত কেম্পেইনিং কৰোঁ, কত থাকোঁ, গোটেইখিনি ভালকে দেখাম। চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। নেক্সট ভিডিঅ'ত